আকৌ আহিলো আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅ'লৈ। আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম নতুন এখন কলেজ, ডাবলিনৰ ওচৰতে আছে, ডাবলিনৰ মাজতে আছে বেছিকেলি। সেইখনৰ নাম হৈছে আপোনাৰ গ্ৰিফিথ কলেজ, এখন গ্ৰিফিথ কলেজ। চ' সেইখনৰ এটা টুৰ এটা দিবলৈ চেষ্টা কৰোঁ। আৰু বহুত ৰিকুৱেষ্ট আহিছিলে জবৰ কাৰণে, চ' জব ভিডিঅ' এটা দিবলৈ আপোনালোকক চেষ্টা কৰিম অতি সোনকালে, মে বি নেক্সট উইক মানে আপোনালোকক দিবলৈ চেষ্টা কৰোঁ। বলকচোন আজি এখন কলেজ চাওঁ কি আছে ভিতৰত। আৰু এইটো এটা ষ্টুডেণ্ট ইউনিয়নৰ ব্লক হয়, এইটো দেখিছে বহুত পুৰণা ষ্ট্ৰাকচাৰ, এইবোৰ আপুনি দেখিলে গমেই পাব বহুত পুৰণা ষ্ট্ৰাকচাৰ হয়। মাজতে এখন ফিল্ড আছে আৰু সেইফালে আগত আপোনালোকে যদি দেখিছে সেইটো এটা বেলেগ এটা ব্লক হয়, ইঞ্জিনিয়ারিং ব্লক হয়। বলকচোন চাওঁ কি কি আছে। আৰু এখন একদম চিটিৰ মাজতে আছে। আৰু এনেকৈ আহি আহি আমি এইটো এটা পালোহি ইয়াতে HOD ৰুম আৰু ক্লাছৰুমছ। বলকচোন চাওঁ ক'ত কি ক্লাছৰুমছ আছে। আৰু এইফালে এইটো কম্পিউটাৰ ৰুম, কি ডাঙৰ কম্পিউটাৰ ৰুম এটা দেখিছে। চ' আপুনি দেখিছে এইটো এটা লেব, ইয়াতে ভিডিঅ' ৰেকৰ্ডিং কৰা হয়। আৰু আপোনাৰ ক'ভিডৰ সময়ত চব অনলাইন ক্লাছেছবিলাক যেতিয়া হৈছিলে, চ' ইয়াতে গোটেই ভিডিঅ' ৰেকৰ্ডিংবিলাক কৰি জুমত আপোনাৰ গোটেই ষ্টুডেণ্টছবিলাকে অনলাইন ক্লাছেছবিলাক কৰিছিলে। চ' আপুনি দেখিছে কিমান ধুনীয়া এইটো লেব এটা। আৰু এনেকৈ খোজকাঢ়ি আহি আহি আমাৰ সন্মুখত দেখিছে এইটো হোষ্টেল হয়। এইখন আপোনালোকৰ কেম্পাছ মেপ হয়, চাওক আপোনালোকৰ মেপখন মই দেখাই আছোঁ কি ডাঙৰ, দেখিছে আপোনালোকৰ ক'ত কি আছে এটা চব দিয়া আছে। এইফালে সন্মুখত আপোনাৰ একমডেশ্যন অফিচ, এডমিশ্যন চেণ্টাৰ, কনফাৰেন্স চেণ্টাৰ, ৰিচেপশ্যন চব আছে ইয়াতে। আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম আৰু কি কি পাৰোঁ, বলকচোন চাওঁ। চ' আৰু এনেকৈ আহি আহি আমি পালোহি, এইটো এটা কনফাৰেন্স হল হয়, এইটো ইয়াতে বহুত কিবা কিবি মিটিং চিটিংছ হয়। চ' এইফালে আপুনি দেখিছে এইফালে ৰেষ্টুৰেণ্ট এখন আছে। আৰু এনেকৈ ইয়াতে লেজাৰ টাইমত ইয়াতে মানুহে ৰিক্ৰিয়েশ্যনেল এক্টিভিটিজবিলাক কৰে। আৰু এইফালে এইটো এটা হোষ্টেল আৰু এইটো এটা হোষ্টেল। চ' আপোনালোক মই হোষ্টেলটো দেখাবলৈ চেষ্টা কৰিম আৰু চাওঁ বলকচোন কি কি আছে আৰু আগত। আৰু এইটো দেখিছে কি হোষ্টেল, এইবোৰ চব ইয়াতে বহুত ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টছ পঢ়িবলৈ আহে, বহুত বিভিন্ন দেশৰ পৰা ইয়াতে, আমাৰ অসমৰো বহুত আছে ইয়াতে। আজি চেষ্টা কৰিম আমাৰ অসমৰ কাৰোবাৰ লগত কথা পাতিবলৈ। বলকচোন আৰু দেখাই লওক কি কি আছে। আৰু এনেকৈ বেলেগ বেলেগ কলেজৰ ষ্টুডেণ্ট আছে, এওঁ চাইনাৰ হয়। হাই হাই বলক। আৰু এইটো এটা ৰুম, এনেকৈ হাই, এইটো এটা কুকিং ৰুম হয়। দেখিছে কি ধুনীয়া একমডেশ্যন, বহুত গৰম ইয়াতে। আৰু আৰু এইটো হৈছে লিভিং ৰুম, কি ধুনীয়া লিভিং ৰুম চাওক আপোনালোকে। আৰু এনেকৈ আমি গৈ পেলাই আমি একমডেশ্যনটো পাৰ হৈ পেলাই আমি আপোনালোকক আৰু বাকী ক্লাছেছবিলাক দেখাবলৈ চেষ্টা কৰোঁ, বোলো কি কি ডিপাৰ্টমেণ্ট আছে আৰু কি আছে বলকচোন। আৰু এইটো হৈছে ইণ্টাৰনেল অফিচ হয়, এইটোত যোনে আহিব আপোনাৰ ইণ্টাৰনেশ্যনেল ষ্টুডেণ্টছ ইয়াতে আপোনাৰ কণ্টেক্ট কৰিব লাগে। এইটো এইটো মেইন ব্লক হয়, এইটো ইণ্টাৰনেশ্যনেল অফিচ হয়, আপুনি দেখিছে চাগে ইয়াতে, মই আপোনাক দেখাব পৰা নাই, এইটো বন্ধ আছে এতিয়া, কিন্তু এইটো অফিচতে কণ্টেক্ট কৰিব লাগে। এইটো এটা লাইব্ৰেৰী হয়, আপোনাক লাইব্ৰেৰী দেখাবলৈ চেষ্টা কৰোঁ বলক কি কি আছে। আৰু এইটো লাইব্ৰেৰী, আৰু লাইব্ৰেৰীৰ সন্মুখত আপোনাৰ কেম্পাছৰ এইটো ভিউ দেখিছে, কি ধুনীয়া ভিউ। আৰু সন্মুখত এখন ফিল্ড, এইফালে গোটেই ক্লাছেছবিলাক হয়, ইয়াতে বিভিন্ন ধৰণৰ ফেকাল্টি অফ ল', ফেকাল্টি অফ ইঞ্জিনিয়াৰিং, আৰ্ট, ছায়েন্স, কমাৰ্চ, বহুত বিভিন্ন ধৰণৰ ইয়াতে ক্লাছেছ হয়। আৰু সেইটো আপোনাক অলৰেডি দেখালোঁ, সেইখন আৰু এখন কেণ্টিন হয়। আৰু বলকচোন চাওঁ আৰু কি কি আছে কলেজটোত। আৰু এনেকৈ আমি আহি আহি পালোহি এখন মাজমজিয়া গোটেই ইউনিভাৰ্চিটিখনৰ মাজত এইখিনিতে। চ' এইখিনিতে আপোনালোকক আজি মই বহুত অসমীয়াতে পঢ়িবলৈ অলৰেডি আহিছে, চ' আজি মই এজন অসমীয়াৰ লগত আপোনালোকক চিনাকি কৰাই দিম। তেওঁ ইয়াতে ইয়াৰ পৰা পাছ কৰি পেলাই এটা চাকৰি অলৰেডি কৰি আছে। চ' বলকচোন তেওঁৰ লগত কথা পাতোঁ, কেনেকৈনো ইয়াতে আহিলে, কি প্ৰচেছ দি আহিলে, কেনেকৈনো ইয়াতে ছিট পালেহি, বলক কথা পাতোঁ। আৰু এয়া আমাৰ লগত আছে আজি অভিজ্ঞান বৰুৱা, নমস্কাৰ।
So, Obhigyan, so tumar ete kiman bochor hol eta thaka Ireland dot? Mur Ireland dot 3 bochor hol. Aru moi Griffith College dot 2 bochor karone student hisabe ahisilu. So moi mu bachelor's to mechanical dot korisilu aru iate master's to computing dot korisilu. Jar karone moi ebochor major higher diploma in computing course to koribolu giya hol. Okay. Tar pisor ebochor master's korilu in big data management. So tumi engineering kopra korisila? মই ইঞ্জিনিয়ারিং কৰিছিলোঁ ৰয়েল অপৰা অ ৰয়েল অপৰা সব গুৱাহাটী পৰাও বহুত মানুহ মোৰ ৰিকুৱেষ্ট আহি আছে সো এও আপোনালোকে অলৰেডি গম পাইছে ৰয়েল অপৰা আহিছে সো এনেকে বিভিন্ন ধৰণৰ অসমৰ বেলেক বেলেক জায়গা পৰা আহিছে এতে মানুহ পঢ়িবলে সো বেসিক্যালি তুমি ইয়াতে তেনেকে আহিলা আহুতে তোমাৰ কি এগজাম দিছিলা মই আইএলটিএস দিছিলোঁ আইইএলটিএস বুলি এগজাম এটা মই আগৰ বহুত ভিডিঅ' বিলাক গছো মোক বহুতে খুদি আছে কি কেনেকে কি দিয়ে সো আইইএলটিএস বুলি এগজামটো দিলে আপোনালোকৰ তাত যদি ভাল এটলিষ্ট মিনিমাম যদি 60% থাকে সো তেতিয়াহ'লে আহিবলৈ বহুত সুবিধা হয় আৰু আজিকালি আইইএলটিএছৰ লগত পিটিই বুলি এক্সাম এটা আছে সেইটো বহুত বহুত কলেজবিলাকে একচেপ্ট কৰিবলৈ লৈছে আৰু ডুৱলিংগ টেষ্ট যোনটো এই ৰিচেণ্টলি লাষ্ট ইয়েৰ আই থিংক সেইটো লঞ্চ হৈছে নেকি এপ্ৰুভ কৰা গৈছে সো সেনেকুৱা আপোনালোকে এটা আহিবৰ কাৰণে ইমান টান নহয় মানে যোনটো আপোনালোকৰ অসমত বহুত মাইণ্ডছেট এটা আছে সো বেচিকেলি তুমি ইয়াতে পঢ়াৰ পিছত চাকৰি তাকৰি কেনেকৈ পালা কি হ'ল অলপ আমাৰ দৰ্শকক যদি কৈ দিয়া মই ফাৰ্ষ্ট ইয়েৰটো ইয়াতে পঢ়িলোঁ হয় পঢ়াৰ পিছত ফাৰ্ষ্ট ইয়েৰৰ এণ্ডত যেতিয়া মই ছেকেণ্ড ইয়েৰৰ বিগিনিঙৰ সময়খিনিত মই এটা ইণ্টাৰ্ণশ্বিপ পালোঁ এবছৰৰ কাৰণে সেই ইণ্টাৰ্ণশ্বিপটো এবছৰ কমপ্লিট কৰি পেলাই তাৰপিছত মই এটা কোম্পানীত ডেটা এনালিষ্ট ফাইনেন্সিয়েল ডেটা এনালিষ্ট হিচাপে চাকৰি পালোঁ বঢ়িয়া আৰু তুমি যেতিয়া পঢ়িবলৈ আহিছিলা সো তুমি ফিজটো কেনেকৈ তুমি লোন লৈ আহিছিলা নে কেচ দিছিলা নে কেনেকৈ কি আছিলে অলপ কৈ দিয়া যদি বেচিকেলি মানুহে যেতিয়া প্ৰথমে ইয়াতে আহিব লয় তেতিয়া ভাবে যে গোটেই ইমান 15 লাখ 20 লাখ ফিজ কেনেকৈ দিম হয় ৱেল সেইটো একজেক্ট শুদ্ধ কথা নহয় বুলি ক'ম মই কাৰণ কিয় ইয়াতে আহিবৰ কাৰণে এটা ছেমিষ্টাৰৰ ফিজ দি পেলাই ইয়াতে ডাইৰেক্ট ভিজাখন লৈ ল'ব পাৰে কাৰেক্ট ছেকেণ্ডলি আমাৰ ইণ্ডিয়াৰ পৰা আপ টু 7.5 লাখৰ ষ্টুডেণ্ট লোন ল'ব পাৰে যিকোনো ষ্টুডেণ্টে উইদাউট প্ৰভাইডিং এনি মৰ্গেজ চ' সেইটো এটা এডভান্টেজৰ ভিতৰত এটা সেইটো আৰু লগতে এটা বস্তু মই এইটোৱে ক'ম যে ইয়াতে অহাৰ পিছত যিকোনো মানুহে জেনেৰেলি পাৰ্ট টাইম চাকৰি বা যিকোনো কিবা এটা হেৰি কৰে যাৰ পৰা অকণমান এটা ইনকাম হয় যোনটো ইনকামেৰে পাৰ্চিয়েল এমাউণ্ট এটা পে' কৰিব পৰা যায় চ' তুমিওতো চাগে এটা পাৰ্ট টাইম কৰি বহুতখিনি তোমাৰ হেল্প হৈছিলে ন হৈছিলে চ' আপোনালোকে সেইটো চিন্তা নাই মানে ইয়াতে অহাৰ পিছত বহুতখিনি আপোনালোকৰ এটা জবছ অপৰচুনিটি বহুত বেছি আছে চিন্স ইউৰোপত আপোনালোকে জানেই চাগে নাজানো বহুত ইউৰোপত গোটেই ইউৰোপখনতে বহুত জব অপৰচুনিটি আছে চ' বেচিকেলি ইয়াতে পাৰ্ট টাইম চাকৰি ইজিলি পাই যায় চ' মেইন কথাটো হৈছে ভিজাখন লৈ অহাটো এটা এটা ষ্ট্ৰাগল যোনটো ষ্ট্ৰাগল ইমানো নহয় বহুত মানুহ অলৰেডি আহি আছে ইণ্ডিয়াৰ বিভিন্ন বিভিন্ন পাৰ্টছৰ পৰা অলৰেডি মানুহ বহুত এভেইলেবল ইয়াতে অসমৰ পৰা অলৰেডি আহিবলৈ লৈছে কিন্তু কম অলপ কম্পেৰিটিভলি চ' বেচিকেলি আৰু তোমাৰ এতিয়া তুমি ক'ত জব কৰি আছা এতিয়া মই লজিটেকত কৰি আছোঁ লজিটেক আপোনালোকে জানে মাউচৰ কোম্পানী হয় বহুত কীবৰ্ড চিবৰ্ড চ' বহুত ডাঙৰ কোম্পানী হয় এইটো চ' তুমি ইয়াতে পঢ়ি পেলাই লজিটেকত পাইছা হুইচ ইজ এ ভেৰি গুড থিং চ' সেনেকৈ আপোনালোকেও যদি আহে ইয়াতে ভাল ভাল কোম্পানীত মানুহ পঢ়ি পেলাই পায় যোনটো ইজি হয় আৰু লগতে মোক বহুত ৰিকুৱেষ্ট আহি আছিলে জবৰ ভিডিঅ' বনাবলৈ চ' মই চেষ্টা কৰিম নেক্সট উইক জবৰ ভিডিঅ' এটা দিবলৈ স্পেচিয়েলি অনলি ফৰ জব ৰিলেটেড ইনকুৱাৰিজৰ কাৰণে চ' আৰু বাকী কোৱাচোন কোৱা আৰু কেনেকৈ ইয়াতে থাকি কেনেকুৱা লাগিছে ইয়াতে কেনেকুৱা পৰিৱেশটো ঠাণ্ডা ইয়াতে পৰিৱেশটো অলপ ঠাণ্ডা হয় এতিয়া আমাৰ লাহে লাহে অলপ এডজাষ্টমেণ্ট হৈ গৈছে কিন্তু যেতিয়া তাৰ পৰা অহা যায় ইয়াতে বহুত ঠাণ্ডা লাগে হয় আৰু লগতে এটা কথা মই ফিজৰ কথাটোলৈ অলপ যাব খুজিছোঁ এইখিনি সময়ত মই লাষ্ট টাইম চেক কৰোঁতে দেখিছিলোঁ ফিজটো এতিয়া 14,000 ইউৰো হৈ আছে তাৰমানে ইণ্ডিয়ান কাৰেঞ্চিত কিমান হ'ব ইণ্ডিয়াৰ এবাউট এইখিনি সময়ত 11 লাখ ওচৰে পাজৰে আছে চ' 11 লাখ 12 লাখ টকা দি ইয়াতে মাষ্টাৰ্ছ কৰিবলৈ তুমি আহিছা বা এনেকৈ বিভিন্ন ধৰণৰ ষ্টুডেণ্ট আহিছে মোৰ অকণ বেছি আছিলে কাৰণ মোৰ দুবছৰীয়া আছিলে কোৰ্চ ফিটো বাট এগেইন ইয়াতে কিবা নহয় কিবা এটা স্কলাৰশ্বিপ পোৱা যায় হয় আৰু ভিজাৰ বিষয়ে লৈ ভিজাখন পোৱাৰ কেনেকৈ কি ইয়াতে স্কোপটো কি ভিজাখনৰ বিষয়ে অলপ চ' বেচিকেলি মই যিমান দূৰলৈকে জানো এইখিনি সময়ত বেচেলৰ্ছ কৰিলে ভিজা এক্সটেণ্ড কৰি নিদিয়ে দিলেও এবছৰলৈ ষ্টেম্প টু ষ্টুডেণ্ট ভিজাত থাকিব পাৰে য'ত পাৰ উইক 20 ঘণ্টালৈ যিকোনো এজন ষ্টুডেণ্টে চাকৰি কৰিব পাৰে কিন্তু যদি ইয়াতে হায়াৰ ডিপ্ল'মা কৰা যায়
আৰু মাষ্টাৰ্ছ কৰা যায় তেতিয়া হলে ইয়াতে পোষ্ট ষ্টাডি ৱৰ্ক পাৰমিট পোৱা যায় হায়াৰ ডিপ্লোমা কৰিলে এবছৰৰ পোষ্ট ষ্টাডি ৱৰ্ক পাৰমিট পোৱা যায় আৰু মাষ্টাৰ্ছ কৰিলে দুবছৰৰ ৱৰ্ক ষ্টাডি পোষ্ট ষ্টাডি ৱৰ্ক পাৰমিট পোৱা যায় চ' বেছিকেলি যদি কেলকুলেশ্যনটো মই অলপ সহজকৈ কওঁ এবছৰৰ মাষ্টাৰ্ছত যদি 11,00,000 খৰচ হয় তেন্তে তাৰ নেক্সট দুবছৰলৈ সময় থাকে সেই গোটেইখিনি পইচা যদি ক'ৰবাত লোন লোৱা গৈছে পে' বেক কৰাৰ বা বিভিন্ন ছেটেলমেণ্ট কৰাৰ চ' বহুত ভাল কথা ক'লে তেওঁ চ' সেয়াই আৰু মই আপোনালোকক এই কলেজখনৰ লিংকটো আপোনালোকক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাব পাৰে আৰু ইয়াতে কি কি মানে ইন ডিটেইলছ ইনফৰ্মেশ্যনখিনিৰ কাৰণে অভিজ্ঞান ইয়াতে আৰু কি কি ব্ৰাঞ্চেছ আছে ইয়াতে মোষ্টলি আছে কম্পিউটিং ডেটা চায়েন্স বিজনেছ এডমিনিষ্ট্ৰেশ্যন একাউণ্টিং ল জাৰ্ণেলিজম চ' অ' আমাৰ ছাৰ আৰু এটা কথা ক'বলৈ আমাৰ ইয়াতে জাৰ্ণেলিজিমৰ পৰা অসমৰ পৰা বহুত মানুহ পঢ়িবলৈ আহিছে ন তোমাৰ কোনোবা চিনাকি আছে সেনেকুৱা আছে চ' অসমৰ পৰা তেজপুৰৰ এজনী ছোৱালীয়ে হিয়া শইকীয়া নামৰ এজনী ছোৱালীয়ে ইয়াতে বেচেলৰ্ছ ইন জাৰ্ণেলিজিম পঢ়িবলৈ আহিছিলে আৰু দীপ্ত সুৰুজ কোঁৱৰ বুলি এজন ল'ৰা ধেমাজিৰ পৰা আহিছিলে ইয়াতে মাষ্টাৰ্ছ কৰিবলৈ চ' সেনেকুৱা বিভিন্ন ধৰণৰ আপোনাৰ ডিপাৰ্টমেণ্টত ইয়াতে পঢ়িবলৈ মানুহ আহিছে চ' ইমান এটা টান নহয় মানে মই আগৰ ভিডিঅ'বিলাকত যদিও কৈছোঁ টেকনিকেল লাইনত বেছি স্ক'প আছে ইয়াত ডেফিনেটলি টেকনিকেল লাইনত বহুত বেছি স্ক'প আছে লগতে জাৰ্ণেলিজিম বা একাউণ্টিঙো পঢ়িবৰ কাৰণে যথেষ্টখিনি মানুহ আহিছে ন চ' একমডেশ্যনৰ বিষয়ে অলপ কৈ দিয়াতে কেনেকুৱা মান্থলি এক্সপেঞ্চেছবিলাক কেনেকুৱা হয় কি হয় অ'কে একমডেশ্যনৰ জাষ্ট আগ মুহূৰ্তত মই এটা কথা কওঁ যে পাৰ্ট টাইম কৰিলে কিমান পোৱা যায় হয় পাৰ্ট টাইম কৰিলে পাৰ উইক বেচিছত যদি 20 ঘণ্টাকৈও কৰা যায় আৰু যদি 11 ইউৰো পাৰ আৱাৰ ইনকাম কৰা যায় তেতিয়াহ'লে 220 ইউৰো হয় এতিয়া 220 ইউৰো যদি 4 সপ্তাহত ধৰা যায় তেন্তে নিয়েৰ এবাউট কিমান 880 ইউৰো চ' বেচিকেলি 900 ইউৰো বুলিয়ে ধৰোঁ আৰু একমডেশ্যনত ইয়াতে এইখিনি সময়ত এটা ৰুমত যদি 2-3 জনে শ্বেয়াৰ কৰে তেতিয়াহ'লে 5 দুজনে শ্বেয়াৰ কৰিলে 500 ইউৰোকৈ দিবলগীয়া অন এন এভাৰেজ আৰু সময়ত এইখিনি সময়ত সেনেকুৱা হৈ আছে চ' 500 ইউৰো যদি দিয়া যায় বাকী থাকিলে আৰু 400 ইউৰো সেই 400 ইউৰোৰে চ' আপোনালোকে ভাবক ইয়াতে চাকৰি কৰি পেলাই গোটেই মাহটো চলাই দিব পাৰে চ' যোনখিনি আপুনি এডমিশ্যনৰ কাৰণে লৈ আহিব লোন সেইটো লোনহে মাৰিবলৈ থাকি যায় লাষ্টৰ ফালে চ' বেচিকেলি আপোনালোকে গোটেই পঢ়া পিৰিয়ডটো সেই গোটেই পিৰিয়ডটোত আপোনালোকে এতিয়া নিজে আৰ্ণ কৰি নিজে খাই পেলাই চলিব পাৰে চ' সেইটো বহুত ভাল কথা ইউৰোপীয়ান কাণ্ট্ৰিজবিলাকত আৰু বিভিন্ন ধৰণৰ ইভেন আমেৰিকাতো চব সেনেকুৱাই বস্তুটো চ' সেইটোৱে কথা আৰু আৰু এনেকৈ এনেকৈ আপোনালোকক মই কলেজখন দেখাবলৈ চেষ্টা কৰিলোঁ যিমানখিনি পাৰোঁ আৰু ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ আৰু লগতে যদি আপোনালোকৰ কিবা যদি ইনফৰ্মেশ্যন লাগে ডিটেইলছত মোক মেইল কৰি সুধিব পাৰে মোৰ মেইল আইডিটো মই ডেছক্ৰিপশ্যনত দি দিম আৰু যদি এই ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আগলৈও মই বেলেগ বেলেগ কলেজ দেখাবলৈ চেষ্টা কৰি থাকিম আৰু নেক্সট উইক মই চেষ্টা কৰিম এটা জব ৰিলেটেড ভিডিঅ' দিবৰ কাৰণে আৰু এতিয়াৰ কাৰণে সিমানেই টাটা বাই বাই চি ইউ